আৰু গাইছ ইয়াতে এক্সিডেন্ট হৈছে এক্সিডেন্ট এক্সিডেন্ট মাইলে ফোন কৰিলি এখন বগা কাৰ হৈ গৈছে বগা কাৰখনে কি কৰিছে এখন স্কুটিক লগাই থৈ পিনি পলাই গৈছে পঢ়ি যোৱা বিদ্যালয়খনৰ ফালে চকু পৰিল আৰু দেখা পাই পুৰণি দিনবোৰহে মনত পৰিল ইয়াত কৰা উৎপাত ইয়াত কৰা ধেমালি আৰু যে কত কি বাপৰে বাপ বালিপৰাৰ পৰা আহি থকা বাছখনো এনেকুৱা আছিল খালী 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 এতিয়া ইয়াৰ পৰা যোৱা বাছখনো ইমান খালী খালী এৰা এতিয়া টাইমটো যাব এইটোকে জানো দেখোন আহৈতা এতিয়া পাইছে দুটা ক'ত গৈ আছোঁ কিয় গৈ আছোঁ ভিডিঅ'টো থাম্বনেলখন চাই নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে আৰু ইফালে ঠেলা মৰা 27 কিলোমিটাৰ এনিমেণ্টকেইটা মাতিব লাগে চিঞৰিব লাগে তেতিয়াই মানুহ বাছত মানুহে নাই যদিও টাইটেল আৰু থাম্বনেল চাই আপোনালোকে অনুমান কৰিব পাৰিছে তথাপিও আপোনালোকক অকণমান জনাইলোঁ বাইদেউ আমাৰ কাষৰে বিদ্যালয়খনৰ শিক্ষয়িত্ৰী আৰু বাইদেউৰ বিয়া উপলক্ষে দুদিন আগতীয়াকৈ মোৰ যাত্ৰা আৰম্ভ যিহেতু আখৈ তুলিবলৈ গৈ আছোঁ ন গাইজ ফৰিং পাইছেনে দাদা ফৰিং এতিয়া পাইছোঁ মুকলি মুকলি পথাৰ আৰু ইয়াতে আৰম্ভ হৈ গ'ল গাইজ এইটো ছিজনত ইটা বনাই থাকে আৰু এবাৰ চাইকেল মাৰি মাৰি পথাৰলৈ আহিছোঁ বতৰটোৱে এতিয়া হৈছে ধান কটা বতৰ তাৰ কাৰণে চবেই পথাৰতে আছে এতিয়া আহিছোঁ মই পেহীহঁতৰ ঘৰত আৰু ইয়াত এক ৰাতি থাকি পাঁচদিনাই ওলাই যায় মই বাইদেউহঁতৰ ঘৰত আৰু ইয়াতে মই ধান চালোঁ ধান বহুতেই ইয়াতে পৰিছে চাওকচোন আৰু এইটো যিসকলে চিনি পায় নিশ্চয় জানে ইয়াতে চিনাকি দাদা এজন পালোঁ আৰু তাৰ গাড়ীতে বহি আছোঁ এতিয়া অ'টোত আৰু গাইছ ইয়াতে এক্সিডেণ্ট হৈছে মাইলে ফোন কৰিলি এখন বগা কাৰ হৈ গৈছে বগা কাৰখনে কি কৰিছে এখন স্কুটিক লগাই থৈ পিনি পলাই গৈছে তেজপুৰ যোৱা ৰোড আৰু মই আছোঁ এতিয়া খেলমাটি বহুত দেৰি অপেক্ষাৰ অন্তত পালোঁ দে গাইজ এতিয়া লাগিব চাগে প্ৰায় 45 মিনিটছ এতিয়া যাবনে বাইদেউ মানে হিৰাই মাজুলী কিমান কিলোমিটাৰ হয় 8 কিলোমিটাৰ আৰু বন্ধুসকল ফাইনেলি এতিয়া আহি পালোঁ আৰু আহি পাই মোৰ দুজন বন্ধু লগ পাইছোঁ হেল্ল' কোৱা তোমাৰ নামটো কি আছিলে ৰোশন ৰোশন তোমাৰ মাধৱ দুটা মোৰ লগৰ হৈ গ'ল এতিয়া কি কি সুধি আছে সি কিয় হাঁহি আছা পেন্সখিনিৰ লগত আপোনালোকক মিলাই আছোঁ তেওঁৰ নাম কি হ'ল চৰি তুলসী তুলসী তুলসা দেৱী তেওঁৰ দাঁত কা গৈ ঢেকীয়া জালি গম নগৈ আৰু গাই আছে আমি এতিয়া গৈ আছোঁ পানী তুলিবলৈ আৰু ইয়াতে পানী তুলিবলৈ হেই দেৰি আৰু ইয়াতে পানী তুলিবলৈ গৈ আছে চবে তুলসী মাতা
বহুত ফুটেজ ললো ইয়াতে গাইছ এতিয়া আৰু ইয়াৰ পৰা যাওঁ ইমান কিউট মাইনা গৈছ চাওঁ এই ইমান জুম হৈ আছে কমপ্লিট হৈ গ'ল আমাৰ আজি পানী তোলা কাৰ্য আৰু এতিয়া আমি চবে গৈ আছোঁ কইনা ঘৰলৈ আৰু বন্ধুসকল আমাৰ বাইদেউ পুৰা আজি দিনটো ব্যস্ত আমাৰ কইনা বাইদেউ কেনেকুৱা লাগিছে এতিয়া সম্পূৰ্ণ গা পা ধুৱাই বাইদেউক লৈ আহা হ'ল ইয়াতে আৰু কাইলৈ কিমানমান বজাত ওলাই যাব ইয়াৰ পৰা বাইদেউ ৰাতিপুৱাই নে সন্ধিয়া মই ভাবি আছিলো আবেলি সন্ধিয়া 5টামান বজাত ছেকেণ্ড পাৰ্টটোৰ কাৰণে গাইছ অকণমান ৱেইট কৰক সোনকালে আপলোড দিম এতিয়া আমি আছোঁ গাইছ ইয়াতে মন্দিৰত